গর্ভপাত নকৰালে বিয়া নকৰাও। প্ৰেমিকৰ নিৰ্দেশত টেবলেট খাই গর্ভপাত প্ৰেমিকাৰ। দুমহীয়া ভ্ৰূণ প্লাষ্টিকেৰে বান্ধি পুতি থলে পুখুৰীৰ পাৰত। হাজোৰ গণেশ তোলাত সংঘটিত হৈছে এই অমানৱীয় ঘটনা। ভ্ৰূণ বিচাৰি আৰক্ষীৰ দলে চলাচ কৰিলে পুখুৰীৰ পাৰ, অৱশেষত উদ্ধাৰ হ'ল দুমহীয়া ভ্ৰূণ। পৃথিৱীৰ পোহৰ নেদেখোঁতেই পাষাণ মাতৃয়ে কৰিলে গৰ্ভপাত, উপায় নাই। প্ৰেমিকে বিয়া নকৰাওঁ বুলি ভয় দেখুৱাইছিল প্ৰেমিকাক। কলেজলৈ যোৱাৰ চলেৰে ধাবাৰ গোপন কোঠাত অভিসাৰত লিপ্ত হৈছিল প্ৰেমিক প্ৰেমিকা। দৈহিক সম্পৰ্ক কৰিবলৈ প্ৰেমিকে হেঁচা দিছিল প্ৰেমিকাক। ল'লে এটা ল'ৰাই ভাল পায়, ভাল পালি আৰু দুটাই হেৰি পাৰাই এনেকৈ ক'ব, কলেজৰ পাৰাই হেৰিত যায়, এই কিবা ধাবাক যায়, কলেজতে বাহিৰে বাহিৰে লৈ যায়। আজি কি মন্দিৰক নিম, কালি কি ধাবাক নিছি, মইতো গমেই নাপাওঁ। এই সকলো কথা স্বীকাৰ কৰিছে যুৱতীৰ মাতৃয়ে। দুইমাহমান হৈছে আৰু, দুইমাহমান। ল'ৰাটোৰ নাম কি? বিশ্বজিৎ। কোন ল'ৰা? এই মুকালমা। মুকালমা ল'ৰা? এই ল'ৰাজনে কি কয়? ল'ৰাটো এতিয়া মন নহয় বুলি কৈ আছে। ছোৱালীজনী কি কৈছে? ছোৱালী কৈছে তই তোৰে, তই মোক ভাবাক নিচিনা নহয় তিনিদিন। কিন্তু খন্তেক দৈহিক সুখৰ পৰিণতি হ'ল ভয়ংকৰ। হাজোৰ গণেশ তোলাত সংঘটিত হৈছে এই ঘটনা। গণেশ তোলাৰ হৰবিলাস বৈশ্যৰ ঘৰৰ পিছফালে পুতি থোৱা অৱস্থাত উদ্ধাৰ হ'ল ভ্ৰূণটো। হাজোৰ আৰক্ষীয়ে আটক কৰিছে 21 বছৰীয়া যুৱতীসহ মাতৃক। মুকালমৰাৰ দৰংগীপাৰাৰ প্ৰেমিক বিশ্বজিৎ দাসক গ্ৰেপ্তাৰ আৰক্ষীৰ। এজন ল'ৰা বিশ্বজিৎ দাস, তেখেতক এৰেষ্ট কৰা হৈছে হাজো থানাত, মুকালমৰ ল'ৰা বুলি আমি গম পাইছোঁ। আৰু তেওঁৰ সম্বন্ধ আছিল এজনী ছোৱালী, আমাৰ হাজোৰ, তেওঁলোক গণেশ তোলাৰ ছোৱালী হয়। আৰু তেওঁৰ ছোৱালী শাৰীৰিক সম্বন্ধ থকা বুলি আমি গম পাওঁ। আৰু গম সেই তেওঁলোকৰ বাচ্চা এটা হৈছিল, বাচ্চাটো এবৰ্চন কৰাই পেলাই ছোৱালীৰ ঘৰৰ পিছফালে পুতি থোৱা বুলি আমি গম পাইছোঁ। তেওঁক এৰেষ্ট কৰা হৈছে হাজো থানাত। তেওঁ এতিয়া বৰ্তমান ইতিমধ্যে আৰক্ষীয়ে আৰম্ভ কৰিছে তদন্ত। হাজোৰ পৰা কমল চন্দ্ৰ ডেকা, ৰিপৰ্ট, প্ৰথম খবৰ।